আজি কৃষকৰ প্ৰতিবাদত কঁপিব ৰাজধানী দিল্লী 25,000 ট্ৰেক্টৰৰে বিশাল সমদল দিল্লীৰ কেইবা কিলোমিটাৰ ভিতৰলৈ প্ৰৱেশ ৰেলীৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচী শেষ হোৱাৰ পিছত উলিওৱা হয় এই ৰেলী সিংহু সীমান্তৰ পৰা 22 কিলোমিটাৰ ট্ৰেক্টৰ ৰেলী আৰু টিকৰি সীমান্তৰ পৰা 64 কিলোমিটাৰ ট্ৰেক্টৰ ৰেলী বাহিৰ কৰা হৈছে বিতৰ্কিত তিনি কৃষি আইন বাতিলৰ দাবীত অটল হৈ থকা কৃষকসকলে আজি সাব্যস্ত কৰিছে এই অভিনৱ প্ৰতিবাদ আমি দেখুৱাইছো এই প্ৰতিবাদৰ দৃশ্য কৃষকৰ প্ৰতিবাদত কঁপিছে ৰাজধানী দিল্লী 25,000 ট্ৰেক্টৰৰে বিশাল সমদল বাহিৰ কৰিছে প্ৰতিবাদী কৃষকসকলে হাজাৰ হাজাৰ কৃষকৰ প্ৰতিবাদী সমদল দিল্লীৰ কেইবা কিলোমিটাৰ ভিতৰলৈ প্ৰৱেশ কৰিছে ৰেলীয়ে গণৰাজ্য দিৱসৰ কাৰ্যসূচী শেষ হোৱাৰ পিছত এই মুহূৰ্তত আৰম্ভ হৈছে কৃষকৰ প্ৰতিবাদী ৰেলী আৰু এই মুহূৰ্তত আমি দেখুৱাইছো ইয়াৰ পোনপটীয়া সম্প্ৰচাৰ কেইবা স্থানত এনেদৰে প্ৰতিবাদী ৰেলী বাহিৰ কৰা হৈছে ট্ৰেক্টৰ ৰেলী বাহিৰ কৰিছে প্ৰতিবাদী কৃষকসকলে আৰু কালিৰ দিনটোতে দিল্লী আৰক্ষীয়ে অনুমতি প্ৰদান কৰিছিল প্ৰতিবাদী কৃষকসকললৈ সন্মান জনাই অনুমতি প্ৰদান কৰা হৈছিল চৰ্ত সাপেক্ষ অনুমোদন শান্তিপূৰ্ণভাৱে এই প্ৰতিবাদী ৰেলী বাহিৰ কৰিব লাগিব কোনো উত্তপ্ত বা উত্তেজনাপূৰ্ণ পৰিস্থিতি যাতে সৃষ্টি নহয় তাৰ বাবে সতৰ্ক নিৰ্দেশ দিয়া হৈছে দিল্লী আৰক্ষীৰ তৰফৰ পৰা আৰু সেই নিৰ্দেশনা মানিয়ে এনেদৰে ট্ৰেক্টৰ ৰেলী বাহিৰ কৰা হৈছে দিল্লীৰ কেইবা কিলোমিটাৰ ভিতৰলৈ প্ৰৱেশ এই ৰেলী গণৰাজ্য দিৱসৰ কাৰ্যসূচী শেষ হোৱাৰ পিছত বাহিৰ কৰা হৈছে ৰেলী সিংহু সীমান্তৰ পৰা 62 কিলোমিটাৰ ট্ৰেক্টৰ ৰেলী আৰু টিকৰি সীমান্তৰ পৰা 64 কিলোমিটাৰ ট্ৰেক্টৰ ৰেলী বাহিৰ কৰিছে প্ৰতিবাদী কৃষকসকলে সবকোই আ রে কি তরফ সবকোই আ রে ইদার সে কোনে চাই হে সিধা করতে